আন্তর্জাতিক শিশু কন্যা দিবস উপলক্ষে DLSৰ আইনী সজাগতা কার্যসূচী। বন্ধ হয়ে আছে ধনশিৰিৰ পানী যোগান আঁচনি। খেৰণীত তিনিজন প্রাক্তন KPLT কেডাৰ আটক। কাৰ্বি আংলং জিলা 12 নং ফুলনি সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টিৰ মণ্ডলৰ মৰ্চা কাৰ্যনিৰ্বাহক সভা সম্পন্ন। নমস্কাৰ, আজিৰ প্ৰাইম টাইমলৈ সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই গাংগুত্ৰী বৰা। বন্ধ হৈ আছে কাৰ্বি আংলং জিলাৰ ধনশিৰিৰ সমষ্টিৰ লাংজাংব্ৰাং গাঁৱত স্থিত জল নিগমৰ পানী যোগান আঁচনি। স্থানীয় লোকৰ মতে গাঁওবাসীৰ খোৱাপানীৰ সুবিধাৰ বাবে যোৱা 1990 চনতে জল নিগমৰ তৰফৰ পৰা স্থাপন কৰা পানী যোগান আঁচনিৰ কাম আধাতে সামৰাৰ বাবে গাঁওবাসী যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে আৰু আজিলৈকে সম্পূৰ্ণ হৈ নুঠিল এই চৰকাৰী আঁচনি। পিছে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলি ৰাম ৰংহাঙে কেতিয়া গাঁওবাসীৰ দুখ বুজি পাব আৰু উক্ত পানী যোগান আঁচনি সম্পূৰ্ণ কৰি তুলিব সেয়াহে লক্ষণীয় হ'ব। ধনশিৰিৰ পৰা টিংকু ডিফুচাৰ প্ৰতিবেদন 365 নিউজ ইণ্ডিয়া। পশ্চিম কাৰ্বি আংলং জিলাৰ অসম মেঘালয় সীমান্ত চামতানত 3 প্ৰাক্তন KPLT সদস্য আটক। জিলাখনৰ জিৰিকিনিং আৰক্ষী থানাৰ অন্তৰ্গত মুকলম আৰক্ষী চকীৰ অধীনস্থ কিছু লোকক ধন দাবী কৰিছিল সদস্যকেইজনে। বিশেষ খবৰৰ ভিত্তিত জানিব পৰা গৈছে যে বৃহস্পতিবাৰে গাঁওখনৰে গাঁওবুঢ়াৰ গৃহত বাহৰ পাতি আছিল সদস্যকেইগৰাকী। সদস্যকেইজনৰ সৈতে ধন দাবীত গাঁওবুঢ়া জড়িত থকাৰ তথ্য পোৱা গৈছে। সম্প্ৰতি 4 কেইজনকে আৰক্ষীয়ে আটক কৰি ভাৰতীয় দণ্ডবিধি আইনৰ অধীনত 7/2021 US 384 IPC গোচৰ ৰুজু কৰিছে। আটকাধীন লোককেইজনে দিন টেৰণ উৰ্ফে জাকৱে, মুক্তা সেনাৰ, বাবু টেৰণ আৰু বীৰেণ ইংটি বুলি আৰক্ষী জেৰাত স্বীকাৰ কৰে। যোৱা মাহৰ 24 তাৰিখে আৰু 26 তাৰিখে আমাৰ মাকৈলম আউটপোষ্টৰ আণ্ডাৰত যিটো উন্নতি এৰিয়াত মানে খাচী মানুহবিলাক যিবিলাকে মানে খেতি কৰিছিলে ধানৰ খেতি, তেওঁলোকৰ পৰা মানে অচিনাক্ত কেইজনমান মানুহে যুৱকে মানে ডিমাণ্ড কৰিছিলে গাই প্ৰতি 5,000 টকা দিয়ে। সেই সন্দৰ্ভত আমাৰ মানে যিকেনে থানাত এটা কেছ ৰুজু হয় 07/2021। সেই মৰ্মে আমি তদন্তত ইতিমধ্যে মানে বৈধানংশ থানাটো মানে এটা কেছ ৰেজিষ্টাৰ হৈছিলে, সেইটো এক্সট্ৰেকশ্যন কেছ আছিলে, এক্সট্ৰেকশ্যন কৰি সেইটো সন্দৰ্ভত মানে কেইজনমান আছামী ধৰা হৈছিল। আৰু সেই সন্দৰ্ভত মানে পিছত অনুসন্ধান গম পোৱা গ'ল যে আমাৰ এই মাকৈলম এৰিয়াত যিটো উন্নফি এৰিয়াত যিটো এক্সট্ৰেকশ্যন কৰিছে সেইসকল ব্যক্তি জড়িত আছে। সিহঁতৰ আমি তেখেতসকলক এৰেষ্ট কৰা ব্যক্তি 4 জন এৰেষ্ট কৰা হৈছিল। এজন হ'ল দিন টেৰণ, এলাইছ জাভে টেৰণ, মুক্তা সেনা আৰু এটা বাবু টেৰণ, আৰু এজন আছিল বীৰেণ ইংটি। বীৰেণ ইংটি হ'ল তেখেতৰ চামাতা মাত্ৰ। তো এইটোৱে মানে এই কেজৰ সংখ্যাত তেখেতসকলক এৰেষ্ট কৰা হৈছে। খেৰণীৰ পৰা জয়ৰাম কাঠাৰৰ প্ৰতিবেদন 365 নিউজ ইণ্ডিয়া। আন্তঃৰাষ্ট্ৰীয় কন্যা সন্তান দিৱসৰ সৈতে সংগতি ৰাখি কাৰ্বি আংলং জিলা ন্যায়সেৱা প্ৰাধিকৰণৰ উদ্যোগত আজি ডিফু ছোৱালী মহাবিদ্যালয়ত এখন আইনী সজাগতা সভা অনুষ্ঠিত কৰা হয়। বিশেষকৈ পক্সু, কইনা শিশু সৰবৰাহ, শিশু শ্ৰমিক, বাল্য বিবাহ আদিৰ বিৰুদ্ধে সজাগতা সৃষ্টি কৰাৰ লগতে এই সন্দৰ্ভত আইনী দিশসমূহৰ সম্পৰ্কে আলোচনা কৰা হয়। অধিবক্তা ৰশ্মি ভৰালীয়ে সভাখনত সমল ব্যক্তি হিচাপে উপস্থিত থাকি এই সন্দৰ্ভত সবিশেষ ব্যাখ্যা দাঙি ধৰে। মহাবিদ্যালয়খনৰ ছাত্ৰীসকলৰ লগতে অধ্যক্ষা নীলোফাৰ বেগম উপস্থিত থকা সভাখনত আদৰণি ভাষণ প্ৰদান কৰে অধ্যাপিকা দুৰ্মিলি হাঞ্চেপিয়ে। সাংবাদিকৰ সৈতে বাৰ্তালাপত ডিফু নায়িক আদালতৰ অধিবক্তা ৰশ্মি ভৰালীয়ে কয় যে সমাজৰ পৰা শিশুশ্ৰম, বাল্য বিবাহ, শিশু সৰবৰাহ, শিশুসকলৰ মাজত যৌন অপৰাধৰ অনুপ্ৰাত হ্ৰাস কৰাৰ বাবে প্ৰতিজন অভিভাৱক, সচেতন লোক আগবাঢ়ি আহিব লাগিব। এনে সামাজিক ব্যাধিৰ পৰা পৰিত্ৰাণ পাবলৈ উপযুক্ত পদক্ষেপলৈ সমাজত সজাগতা সৃষ্টি কৰিব লাগিব। বৰ্তমান শিশু অপৰাধ সুৰক্ষাৰ বাবে থকা পকছ আইনখন অধিক শক্তিশালী হ'ব যেতিয়া সমাজৰ প্ৰতিজন ব্যক্তিয়ে নিজৰ দায়িত্ব বুজি এনে অপৰাধ ৰোধৰ বাবে নিজৰ সহযোগিতা আগবঢ়াব। আনহাতে পকছ আইনৰ ক্ষেত্ৰত জিলা আইন সেৱা প্ৰাধিকৰণ ভুক্তভোগী শিশু গোপনীয়তা ৰক্ষা কৰি আইনী সাহায্য আগবঢ়ায়।
বিশেষক এই আইনৰ ভুক্তভোগী শিশুৰ সাহায্য প্ৰাপ্তৰ বাবে DLS এই সুবিধা কৰি দিয়ে। আজি আমি ডিফু গাৰ্লছ কলেজত লিগেল এৱেৰনেছ প্ৰগ্ৰেম এটা আৰম্ভ কৰিছোঁ DLSৰ ফালৰ পৰা, আৰু এজ এ লিগেল ফ্ৰেটাৰনিটি আৰু ৰিচোৰ্চ পাৰ্চন হিচাপে মোক আজি ইয়াত ইনভাইট কৰা হৈছিলে। আজি আমাৰ টপিকটো হৈছিলে ইণ্টাৰনেশ্যনেল গাৰ্ল চাইল্ডৰ ওপৰত, যিটো আমি এভৰি ইয়েৰ 11th অক্টোবৰত চেলিব্ৰেট কৰোঁ, বাট ডিউ টু পূজা ভেকেশ্যনছ লাইক ডেট চ' উই হেভ প্ৰিপ'ন দ্য প্ৰগ্ৰেম ফৰ টুডে এণ্ড আই এম হিয়েৰ টু গিভ অৱেৰনেছ ৰিগাৰ্ডিং দ্য টপিকছ অন পক্সো, চাইল্ড ট্ৰেফিকিং, চাইল্ড লেবাৰ এণ্ড চাইল্ড মেৰেজ। ইন ইণ্ডিয়া নেশ্যনেল গাৰ্লছ ডে ইজ অলছ' চেলিব্ৰেটেড অন এভৰি ইয়েৰ 24th day of January, এণ্ড দিছ ইয়েৰ দ্য থিম অফ আৱাৰ নেশ্যনেল ডে ৱাজ টু ক্ৰিয়েট অৱেৰনেছ এমংছ পিপল ৰিগাৰ্ডিং দ্য ডিক্লাইনিং অফ চাইল্ড চেক্স ৰেচিঅ'। So in our country, not actually in our developing countries, the child are forced to do work at a very early age to feed their families, and which results to the most dangerous crimes in India, not only India but in the all over world nowadays. So the children at a very early age, they are used and they engage themselves in drugs peddling, cigarettes, then they are doing hazardous works in construction site which are not good for their health. So today on this occasion I am requesting the parents of every children to make aware themselves that what are the rights of the children. They should not be forced to do work at a very early age, and they should be given the proper education for their bright future. And regarding child marriage, so child marriage is also a crime in our country, and the act was passed in the year 1929, where the age of the marriage for the girl child was fixed as 18 years and for boys 21 years. But nowadays also it is seen that in most of the communities child marriage is still going on, which results to the death of girl child at a very early age due to various pregnancies they have to conceive at a very early age. It harms to their health as well as the baby. The boy child who is also taking the responsibility as a married man at a very early age, so they are also having the responsibilities to earn money at a very young age. So these kinds of responsibilities should not be given as a burden upon the children, and they should be given the rights so that they can cherish their childhood. Then again it comes to POCSO. Actually this act is very much dangerous nowadays, which is prevailing in our society. Actually we did not have any kind of act previously. So people who committed these kinds of offenses, they get rid. But nowadays, as per the rules of the Supreme Court, any girl child or any boy child which is a gender neutral act, the accused person should be punished more than 10 to 20 years of imprisonment, and where the victim is of ages below 5 years, then it should be death penalty. ডিফুৰ পৰা অজিত গগৈৰ প্ৰতিবেদন 365 নিউজ ইণ্ডিয়া। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ ফুলনি পৰিষদৰ সমষ্টিৰ অন্তৰ্গত থকা ফুলনি মণ্ডল মাৰ্চ বিজেপিৰ মণ্ডলৰ মৰ্চাৰ কাৰ্যনিৰ্বাহক সভা সম্পন্ন কৰা হয়। উক্ত কাৰ্যনিৰ্বাহক সভাখন ফুলনিত অনুষ্ঠিত কৰা হয়। ফুলনি মণ্ডল মৰ্চাৰ সভাপতি খনচিং ৰংপিৰ লগতে থৰেন বৰ্মই সভাৰ উদ্দেশ্য ব্যাখ্যা কৰাৰ লগতে সভাৰ বিভিন্ন কাৰ্যসূচীসমূহ পৰিচালনা কৰে। উক্ত সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ ফুলনি পৰিষদৰ সমষ্টিৰ কাৰ্যবাহী সদস্য দৰ্শিং ৰংহাং। আনহাতে আমন্ত্ৰিত অতিথি হিচাপে উপস্থিত থাকে ফুলনি মণ্ডল মৰ্চাৰ সম্পাদক। উক্ত অনুষ্ঠানত ফুলনি বিজেপি মণ্ডল মৰ্চাৰ সমূহ দলীয় নেতা আৰু কৰ্মীবৃন্দই মণ্ডল মৰ্চাৰ সাংগঠনিক ভেটি মজবুত কৰি দলীয় কাম কাজসমূহ সক্ৰিয়ভাৱে কৰাৰ আহ্বান জনায়। যিহেতু আগন্তুক কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ দিন চমু চাপি আহিছে, সেই অনুপাতে দলীয়সমূহ কাম কাজৰ বিষয় সামৰি ফুলনি মণ্ডল মৰ্চাৰ কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত কৰা হয়। আমি ডেভেলপমেণ্টৰ কাৰ্বি আংলং শান্তি হোৱাৰ লগে লগে নতুনকৈ উঠি অহা যুৱক যুৱতীবিলাকৰ সংস্থাপন হ'ব। এই কাৰ্বি আংলং স্থায়ী শান্তি লাগে, কাৰ্বি আংলঙৰ পাৰ্মানেণ্ট পিচ লাগে। সেইকাৰণে আমি ৰাইজক অনুভৱ কৰিছোঁ যে এছাম লোকক এইটো অপপ্ৰচাৰ কৰিছে, সেই অপপ্ৰচাৰ সমালোচনাত্মকক ৰাইজৰ লগত ভালকৈ বুজাই দিছোঁ যে কাৰ্বি আংলঙৰ শান্তি হ'লেহে আমি
আজি আপনাদের সব যে মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্বাসে মুখ্যমন্ত্রী থাকতে কার্বি আংলঙের কারণে নতুনকৈ উঠি অহা যুগ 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 স্পোর্টস কালচার স্পোর্টস কালচার আগুয়াই নিয়ার স্বার্থত প্রত্যেক এম ই সি সমষ্টি দশ কোটি করে এখানে নিজের মানে ভিতর পুঁজিরপরা তখন দেওয়া হয়েছে গতি আমি ধন্যবাদ দিছি আর সেই আঁচনি আমি প্রত্যেক এম ই সি সমষ্টি আমি উদ্বোধন করা হয়েছে এখানে আধারা স্থাপন করা হয়েছে আর এটা আমি উদ্বোধন করেছি এনে ধরনের সকল স্পোর্টস কমপ্লেক্স নয় বেলেগ বেলেগ আশা যে আমার গেস্ট হাউসের পর আরম্ভ আরম্ভ করি পেন স্টেশন পর আরম্ভ করি আরম্ভ করি এই চারি চারিটা বছর সরকার টিম কার্বি আংলং কার্বি আংলং রাইজর কারণে কি কি হয়ে থাকে কি কি উপহার দিছে সেই গোটেইখিনি আমি রাজ্যের আরম্ভ করেছি তাতে কার্বি আংলং আৰু তাতে ডেভেলপমেণ্টৰ কামবিলাকত কার্বি আংলঙৰ 26টা এম ই চি হ'ব ভাল ডেভেলপমেণ্ট আমি লৈ যাব পাৰোঁ বুলি চেষ্টা কৰি আছোঁ যুগ আছে ৰিজনেল পাৰ্টি এছ চি অ' যুগ আছে গোটেইখিনি ক্লাছ হৈ তেওঁলোকে কিমান মানুহ আছে আজি আপোনালোকে মই নকওঁ কিমান মানুহ আৰু তাত কিমান মানুহ এই খালী সংগঠনে নহয় তেওঁলোকে আৰু তেওঁলোকৰ একজনক প্ৰতিনিধি কাউন কমিটিৰ পৰা ৱাৰ্ড কমিটিৰ পৰা আৰম্ভ কৰি লেন্সৰ মেম্বাৰো নাই কাৰ্বি আংলং জিলা পৰিষদ কাৰ্বি আংলং কনষ্টিটিউচন ছাব্বিছটা সমষ্টিৰো বিজেপি দখলত আছে কাৰ্বি আংলঙৰ চাৰিটা বিধায়ক আছে চাৰিটাও সাংসদ আপোনালোকে জানে যে মৰিছেও পিছত পাৰ্চেণ্টেজ হিচাপে কাৰ্বি আংলঙৰ বিকাশৰ সৈতে পূৰ্বতে আজিৰ প্ৰাইম টাইমৰ পৰা মই বিদায় লৈছোঁ চাই থাকিব 365 নিউজ ইণ্ডিয়া।